দেখিলেই ভাল লাগি যোৱা গুৱাহাটীৰ এখন ফুলৰ বজাৰ। এমাজনৰ নতুন পাৰ্চেল এটা আহিছে, পাপাইটাকে খুলি আছে। দ্য হেপী কৰ্ণাৰ। হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই চেনেল পাৰি ব্লগ ৰোড। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মই নতুনকৈ কিনা কেইটামান প্লান্টছ আৰু কেইটামান পট পেইণ্টিঙৰ ডিজাইন আৰু এটা কৰ্ণাৰ ডেকৰ আৰু লগতে এমাজনৰ পৰা পাৰ্চেছ কৰা এটা বস্তুৰ ৰিভিউ। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' একদম ল' মেইণ্টেনেঞ্চ কাৰণে মই এইকেইটা প্লান্টছ আনিছোঁ। দুটা স্নেক প্লান্ট, এটা মানি প্লান্ট, এটা ছেকুলেণ্ট। ছেকুলেণ্ট বাৰু বেছি ল' মেইণ্টেনেঞ্চ নহয়। আৰু এটা পিচ লিলি আৰু এডাল এৰিকা পাম। আৰু এটা পেকেট মই হাৰ লৈ আনিছোঁ। এতিয়া মই আপোনালোকক দেখাম মই কি কি পটছ ৰেডি কৰিছোঁ। এইটো এটা মই সৰু চাৰিটা পেইণ্ট কৰিছোঁ নিজে। ব্লু কালাৰ দিছোঁ, ৰয়েল ব্লু কালাৰ, তাতে হোৱাইট কালাৰ দি ডিজাইন কৰিছোঁ এনেকুৱা। এইটো ৰঙৰ বাকেট আছিলে, এইটো এটাও ৰঙৰ বাকেটে হয়। ইয়াত মই বেছটো য়েল্ল' কালাৰ দিছোঁ, তাৰপিছত ব্লু, হোৱাইট আৰু পিংক কালাৰ দি পলকাডত দিছোঁ আৰু বৰ্ডাৰটো অৰেঞ্জ কালাৰ দিছোঁ। আৰু এইটো এটা মই পেইণ্ট কৰিছিলোঁ, বহুত আগতেই পেইণ্ট কৰিছিলোঁ। এনেই এটা ডিজাইন কৰিছিলোঁ, চিম্পল, বিশেষ একো নাই। আৰু এইটো কিনি আনিছোঁ। এইটো এটা মই সেই আগৰটোৰ লগতে পেইণ্ট কৰিছিলোঁ, ছেম কালাৰ আছিলে। তো মই এইটো এনেকৈ এনেদৰে পেইণ্ট কৰিছিলোঁ। এইবিলাক খোৱা বস্তু যে আহে পেকিং, সেই ডাব্বাবিলাক হয়। আৰু এই হোৱাইট কালাৰটো কিনি আনিছোঁ কাছাৰীৰ পৰা, য'ত ফুল পায়। ফুলৰ দোকানতে এনেকুৱা পটছ কিছুমানো কিনিবলৈ পায়। আৰু এই হোৱাইট কালাৰটো মই তাৰ পৰাই কিনি আনিছোঁ। বেছি দাম নহয় এইকেইটা, 100 ৰুপিজমান, 100-120 এনেকুৱা ৰুপিজ। আৰু এই ব্লেক এণ্ড হোৱাইট চেকটো, এইটো মোৰ পাপাই বনাইছে, মানে মোৰ ফাদাৰ ইন ল', তেওঁ এইটো বনাইছে। আৰু এইটোও তেওঁৱে বনাইছে। তেওঁ ইয়াতে কাগজ পেষ্ট কৰি পেলাই, মানে কাটিং কৰি পেষ্ট কৰি কালাৰ কৰিছে। এইটোও তেওঁ তেনেদৰেই বনাইছে। মেক্সিমামকেইটা তেওঁ হোৱাইট এণ্ড ব্লেক কালাৰতে বনাইছে। বিৰাট ভাল লাগিছে মোৰ এইকেইটা। আৰু এইটো তেওঁৱে বনাইছে, সেই আগৰটোৰ দৰেই ছেম, বাট এইটো ব্লেক কালাৰ। আৰু এইটো ময়ে বনাইছিলোঁ, এনেই ট্ৰায়েংগল টাইপ শ্বেপ দি পেলাই। এই তিনিটা তাৰমানে মই থিম টাইপত বনাইছিলোঁ। এয়া মোৰ গোটেই পটকেইটা ৰেডি হৈ গৈছে। গোটেইকেইটাতে মাটি ভৰাই এনেদৰে মই ৰোৱা হৈ গ'ল। আৰু হাৰখিনি মই অলপ অলপকৈ গোটেইকেইটাতে মিহলাই দিছোঁ মাটিৰ লগত। আৰু এই সৰু পটটোত মই ছেকুলেণ্টডাল দিছোঁ, বগাটোত মানি প্লেণ্ট দিছোঁ, এইটোত স্নেক প্লেণ্টডাল দিছোঁ, আৰু এইফালে দুটামানত মই এৰোহেড প্লেণ্ট দিছোঁ। এইটোত মই স্নেক প্লেণ্ট, বগাটোত পিচ লিলিডাল দিছোঁ। আৰু এইডাল পাপাই আনিছিলে, এইডালৰ নামটো মই ইমান ভালদৰে নাজানো, কি হয় পাহৰিছোঁ। আৰু এই এৰিকাডাল মই বেডৰুমত ৰাখিম। এতিয়া চাওঁ হওক এমাজনৰ পাৰ্চেলটোত কি আহিছিল। মই এইটো এটা টাব থোৱা ষ্টেণ্ড অৰ্ডাৰ দিছিলোঁ। এইটোৰ প্ৰাইচ আছিলে 3,200। এতিয়া কিমান প্ৰাইচ হৈ আছে গম নাপাওঁ বাৰু। মই ইয়াৰে লিংকটো ডেছক্ৰিপশ্যন বক্সত দি দিম বাৰু, আপোনালোকে চেক কৰি ল'ব। ইয়াৰে লগত কিছুমান স্ক্ৰু আহিছিল এই গোটেই বস্তুটো ভালকৈ ফিট কৰি ল'বলৈ। দেখাত বিৰাটেই ভাল লাগে গোটেই বস্তুটো। পাপাই ফিট কৰি আছে গোটেইখিনি বস্তু। বস্তুটো মজবুতে আছে, আপোনালোকে একেলগতে বহুতকেইটাও পটছ ৰাখিব পাৰে। মই এনেদৰে কৰ্ণাৰত ৰাখিছোঁ। কোৱালিটিটো বেয়া নহয়, আপোনালোকে এনেদৰে বাৰাণ্ডা, বেলকনি নাইবা লিভিং ৰুমতো ৰাখিব পাৰে কৰ্ণাৰত। আৰু এতিয়া মই এই পটছবিলাক ষ্টেণ্ডটো তেনেদৰে ভালদৰে ৰাখিম, ক'ত কেনেদৰে ফিট হয়। এইবিলাক পটছ মই আগতেই বনাইছিলোঁ, এইবিলাক আগতেই ৰোৱা হৈছিল। আপোনালোকে মোৰ ইয়াৰ আগৰ ভিডিঅ'ত দেখা পাব মই এইবিলাক কেনেদৰে পেইণ্ট কৰিছোঁ, তাৰে ভিডিঅ'ত দিয়া হৈছে। চ' মই এনেদৰে ৰাখি চাম। ইয়াৰে নতুন পটছ কিছুমানত কিন্তু মই মোৰ ঘৰত আগৰ পৰাই থকা কিছুমান প্লেণ্টছে কাটিং কৰি লগাইছোঁ। এয়া এনেদৰে ফাইনেল লুক, এইটোৱে মোৰ হৈছে হেপী কৰ্ণাৰ। চ' এনেকৈ মই মোৰ ঘৰৰ এটা কৰ্ণাৰ ডেক'ৰেট কৰিলোঁ।
ইয়াতে মই আমাজনৰ পৰা লোৱা এটা পট ষ্টেণ্ড লগতে এই পটছবিলাক ৰঙৰ বাকেট আছিল তাতে মই ডি আই ৱাই কৰি নিজে পেইণ্ট কৰিলোঁ কালাৰফুল পেইণ্ট কৰিলোঁ আৰু লগতে মই ইয়াতে গ্ৰীণ প্লাণ্টছ লগাই পেলাই এনেদৰে ডেকৰেট কৰিলোঁ আপোনালোকেও এনেদৰে আপোনালোকৰ ঘৰৰ যিকোনো কৰ্ণাৰ হওক বা বেলকনি হওক বা লিভিং ৰুমত এনেদৰে এই ষ্টেণ্ডটো ৰাখি এনেদৰে আপোনালোকে ডেকৰেট কৰিব পাৰে আৰু এটা কথা এই পট ষ্টেণ্ডটো কিন্তু অলপ চেষ্টা কৰিলে হয়তো ঘৰতেও বনাব পৰা যাব পাৰে নাইবা কাঠমিস্ত্ৰীক যদি ইয়াৰে যিকোনো এটা ডিজাইন দিয়া যায় তেওঁলোকেও নিশ্চয় বনাই দিব পাৰিব চাগে অতি কম খৰচত ইয়াতে মই মেক্সিমাম একদম লো মেইনটেনেঞ্চ প্লাণ্টছবিলাকহে ৰুইছোঁ কাৰণ বেছিকৈ মেইনটেইন কৰি থাকিব লগা প্লাণ্টছবিলাক মই বেছি প্ৰিফাৰ নকৰোঁ সেইটো কাৰণে এই যেনেকৈ স্নেক প্লেণ্টালেই হওক বা মানি প্লেণ্টেই হওক এইবিলাক বেছি মেইনটেইন কৰি থাকিব লগা নহয় ইহঁতি খুব সহজতে গ্ৰ' হয় সেইকাৰণে মই এইবিলাকেই বেছিকৈ কিনিছোঁ বা এইবিলাকেই বেছিকৈ ৰুইছোঁ যিহেতু মই যোৱা বছৰৰ পৰাহে গাৰ্ডেনিং কৰিবলৈ অলপ ষ্টাৰ্ট কৰিছোঁ গতিকে মোৰ ইয়াৰ বিষয়ে বহুত বিশেষ এটা নলেজ নাই মই যিমানখিনি জানো তাকে ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু আপোনালোকৰ ওচৰত যদি কিবা গাৰ্ডেনিঙৰ টিপছ আছে কাইণ্ডলি প্লিজ মোৰ লগত শ্বেয়াৰ কৰিব চ' মোৰ এই গ্ৰীণ হেপ্পী কৰ্ণাৰটো আপোনালোকৰ কেনে লাগিল প্লিজ ফিডবেক দিব আৰু ভিডিঅ'টো চাই কেনে পালে জনাবলৈ নাপাহৰিব লগতে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ